1979 চনৰ অসম আন্দোলনৰ ভৰপক সময়। অসমৰ চৌপাশে আন্দোলনৰ পৰিৱেশ। অবৈধ অনুপ্ৰৱেশকাৰীসকলৰ বিৰুদ্ধে কৰা অসমীয়া মানুহৰ আন্দোলন তুংগত আছিল। সেইখিনি সময়তে বম্বেৰ পৰা গুৱাহাটীৰ নিজৰাপাৰাৰ ঘৰখনলৈ আহিছিল সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা। অহিংস হিচাপে আৰম্ভ হোৱা এই আন্দোলন কিন্তু পিছলৈ কিছু পৰিমাণে হিংসাত্মক হৈ পৰিছিল। সেই সময়তে এখন আলোচনীৰ বাবে ভূপেন হাজৰিকাৰ লিখনি বিচাৰি নিজৰাপাৰাৰ ঘৰখনলৈ আহিল কেইজনমান যুৱক। যুৱককেইজনৰ অনুৰোধত ভূপেন দাই অসমৰ সেই সময়ৰ সামগ্ৰিক পৰিৱেশক লৈ এই চিঠিখন লিখিছিল। চিঠিখনৰ প্ৰতিটো বাক্যতে প্ৰতিফলিত হৈছে অসম আন্দোলনৰ জীয়া ছবি।